আজিৰ পৰা দুলিয়াজান ৰাস মহোৎসৱ অনুষ্ঠিত হৈছে আৰু সোণালী জয়ন্তী বৰ্ষ বৰ্ণিল সভাৰ শোভাযাত্ৰা উলিওৱা হৈছে। সামগ্ৰিক পৰিৱেশটো মই দেখুৱাইছোঁ, এয়া দুলিয়াজানৰ পৰিৱেশ। আৰু এইদৰে শোভাযাত্ৰা উলিওৱা হৈছে আৰু বিভিন্ন জাতি জনগোষ্ঠী যিসকল লোক আছে অংশগ্ৰহণ কৰিছে। বাংখিৰ সুৰে নাচে হাঁহে চঞ্চলা ৰাধা, ঢৌ তুলি নাচে যমুনা। সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হৈছে দুলিয়াজান ৰাস মহোৎসৱ সোণালী জয়ন্তী। আজি সাংস্কৃতিক শোভাযাত্ৰা এইদৰে উলিওৱা হৈছে। খুব ধুনীয়া পৰিৱেশ। মই উঠিছোঁ নাই, এইফালে চাৰিব লাগে। ধোৱাহে
เคนุกอะไรสิเคนุกอะไรสิบ้าเลยสิकाली कदमिले नागपत्नी हबे आही क्रंदन करिले राम राम क्रंदन करि पुलारु ए श्याम कानु दूर ओइ होइ ना जाबा पुनर बाई गोरा सोसु बलन देबो जाबा ए श्याम कानु दूर ओइ होइ ना जाबा पुनर बाई দুলিয়াজান ৰাখৰ সোণালী জয়ন্তী আৰু মূলকৰ সভাপতি গৰাকী আছে কি কবই মুহূৰ্তত নহয় সঁচাকৈ আমি অভিভূত হৈ পৰিছোঁ 1976 চনৰ দুলিয়াজানত কেইজনমান সংস্কৃতিবান ব্যক্তিৰ প্ৰচেষ্টাত এই ৰাস মহোৎসৱ আৰম্ভ হৈছিল আৰু এবাৰ ৰাসে 50 বছৰ ভৰি দিলে আমি সোণালী জয়ন্তী উদযাপন কৰিছোঁ আমি সঁচাকৈয়ে ৰাইজৰ পৰা যি আমি সহায় আমি পাইছোঁ সহযোগিতা পাইছোঁ অভূতপূৰ্ব সহায় আৰু আমি আশা ৰাখিছোঁ যে আমাৰ এই তিনিদিনীয়া যি কাৰ্যসূচী এই তিনিদিনীয়া কাৰ্যসূচীসমূহ কাৰ্যসূচীত আমি ৰাইজৰ সমাদৰ আমি পাম আমি আজি পুৱা আমাৰ পতাকা তোলন আৰু এতিয়া বৰ্ণাঢ্য আমাৰ শোভাযাত্ৰা হৈছে আৰু বিয়লি আমাৰ ন পুৰণি আমাৰ মিলন হ'ব তাত আমাৰ বহু পুৰণি ব্যক্তি আহি আমাৰ মাজত উপস্থিত হ'ব ইতিমধ্যে আমি গম পাইছোঁ যে অসমৰ বিভিন্ন ঠাইত থকা আমাৰ এই ৰাসৰ লগত জড়িত ব্যক্তিসকল আহিছে সেইসকলে আমাৰ লগত সহযোগ কৰিব আমাৰ লগত আদান প্ৰদান কৰিব পুৰণি আৰু নতুনৰ যি মিলন সেই মিলন মেলা আমি চাবলৈ বাট চাই আছোঁ আৰু নিশালৈ আমাৰ সাংস্কৃতিক সন্ধিয়া অনুষ্ঠিত হ'ব সেই সাংস্কৃতিক সন্ধিয়াত দুলিয়াজানৰ বহু পুৰণি শিল্পী তেওঁলোকে তেওঁলোকৰ নৃত্য গীত প্ৰদৰ্শন কৰিব আমি নিশ্চয় ৰাইজে খুব পুৰণি যি আমাৰ শিল্পীসকলৰ প্ৰদৰ্শন সেই প্ৰদৰ্শন উপভোগ কৰিবলৈ সক্ষম হ'ম ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি কি হৈছে শংখ আহি পালে বকুদেৱ ঠিক আছে বনমালী রই রই ধেমালী
เนี่ยเคยว่าไรสิเฮ้ยบ่อยบ้าไรสิไอ้บ้าไรสิโอ้ไปยาเรทว่ายาเรทบ้าไรวะนี่ thank you thank youเออผมพัดกว่ากี่เซ็ตคิดว่าคุ้มบ้านเลยใช่ดิเลกันเราได้จากเก็บอะไรขอบคุณหลายใช่เฮ้ยรักกว่ากี่การเนี่ยขอโทษด้วยมันเนี่ยอุดพูดด้วยนะขโมยแต่ละกุฏิดูเรื่องของดูเรื่องมันดูไปแบบนี้จะได้กี่เซ็ตรักของขอบคุณขอบคุณอาทิตย์ได้กี่เซ็ตนนท์ดอกหิจับปาร์ตี้คุยศรีกิสต์มูตีบกุลีขอบคุณบกักรัวมูตีขอบคุณบุรีอาเซ่ขอบคุณบุปผลคนกราชคุ้มดุนีอาตาหัวจัตตาหรือใช่หรือได้จากคุ้มบ้านไปใช่หรือมวยขโมยไคลเลยนัดสักวันอะไรบ้างเราอนุญาตนะครับขอบคุณครับทุกมิกิเลยสิเอ็งว่าอะไรสิที่เราเห็นเส้นหุ่นด้วยแบบหุ่นด้วยปุ๋ยแบบบุลีแกนึกอะไรเส้นเรียบร้อยเส้นแบบหุ่นเลยจังจะบอกว่าจะมันก็เป็นเส้นมีเส้นอะไรแค่ผมคุ้มอันนั้นต่อไปสิทำไมแกมึงก็สู้ทางที่เส้นคิดกูบีคุกคุกดุนยาหุ่นอะไรบอกว่าบาร์กอริเส้นอัตยานนท์นี่เราเห็นเส้นเอะหัวจัตตาเห็นว่าเลยบูดบ้านเลยใช่หัวจัตตาไรปุ๋ยจะน่ารักขึ้นใช่ไหมเราจะไปกูอีกสักเอาคุณดูตาปุ๋ยไปมาเลยสิบุรีอะมาเลยสินี่มาแล้วI'm sorry.
এখন যাবি
আধ্যাত্মিক পরিবেশ আর আজিরপরা তিনদিনীয় কার্যসূচী দুলিয়াজান রাসর মহোৎসব সোণালী জয়ন্তী অনুষ্ঠিত হয়েছে। আর ভিডিওটি আজিলে ইমানতে সামৰিছো। তোমাক নতুন ভিডিও লগ পাম। ধন্যবাদ। জয় গুৰু হওক।